Hello everyone, Namaskar, moi Bornali, mor YouTube channel Bornali Skation lui apnaluk sokoluke swagatam janaisu. Aji moi screen painting or color or prod video ta dim boli bhabilu. Eya hoise red color, green aru yellow color. Ei tinita color mor short ase aru moi ei tinita color e aru tinita color banam mane ei tinita color use kori moi duta color banam kintu আৰু এটা মই এড কৰিম হেতু মই পিছে পাছন আপোনালোকক মই ভিডিওটো চাই থাকিব তো আপোনালোকে কম পাব আৰু এটা কালৰ কি হয় তো মই প্ৰথম পা আপোনালোকক দেখুৱা বুলি ভাবিছো এটো হৈছে অৰেঞ্জ কালৰটো মই ৰেড কালৰ আৰু yellow কালৰ মিক্স কৰি বনাইছো সকলোৱে জানে কিন্তু মই ভাবিলো যে এই স্ক্রিন পেইণ্টিংৰ কালৰবোৰত ফুটি উঠেনে নুঠে তো হেতু এটা মই পৰীক্ষা কৰি চাও বুলি ভাবিলো যিটো আমি ৱাটাৰ কালাৰবোৰ বা ফেব্ৰিক কালাৰবোৰ মিক্স কৰিলে মানে অৰেঞ্জ কালাৰ হয় কিন্তু স্ক্ৰিন পেইণ্টিঙৰ কালাৰবোৰ পৰমাণত আমি চাউলে হ'লেও কাপোৰত কৰিব পৰাকৈ ফুটি উঠে নুঠে এই কালাৰটো আপুনি হোৱাইট কালাৰ কৰিলে ভালদৰে ফুটি উঠিব কেমেৰাত কেনেকুৱা দেখাইছে মই নাজানো বাৰু কিন্তু এইটো অৰেঞ্জ কালাৰ হয় আৰু এই অৰেঞ্জ কালাৰটো মই বগা কাপোৰ যুত কৰিছোঁ তো আপোনালোকক দেখুৱাইছোঁ এইটো এনেকুৱা ধৰণৰ হৈছে কেমেৰাত কেনেকুৱা লাগিছে বাৰু নাজানো কালাৰ মিক্স কৰি ল'লে সম্পূৰ্ণ এযোৰ কাপোৰৰ কাৰণে মিক্স কৰি লওঁ নহ'লে আপুনি যদি আধাতে শেষ হৈ যায় কালাৰটো আকৌ যদি মিক্স কৰিব লগা হয় তেন্তে এপাহ ফুল ডাঠ বা এপাহ ফুল পাতল তেনেকুৱা ধৰণৰ হ'ব গতিকে আপোনালোকেও যদি এযোৰ কাপোৰ কৰিম বুলি ভাবিছে গতিকে গোটেই কাপোৰযোৰ আন্দাজমতে আপোনালোকে মিশ্ৰণটো বনাই ল'ব বা তেনেকৈ বনাই ল'লে মানে আপোনালোকৰ সুবিধা হ'ব আৰু সেইকাৰণেহে কথাটো কৈ দিছোঁ এয়া ৰেড কালাৰ নহয় সেইটো কাৰণে মই দেখাই দিছোঁ চাওক ৰেড কালাৰটো অলপ বেলেগ হয় এইটো অৰেঞ্জৰ আৰু এটা নেক্সট কালাৰ এইটো হৈছে এইটো ব্ৰাউন কালাৰ আৰু এই কালাৰটো মই গ্ৰীণ আৰু ৰেড ইউজ কৰি মেলি বনাইছোঁ এই দুটা কালাৰ মিক্স কৰিও আপোনালোকে ব্ৰাউন কালাৰটো বনাব পাৰে স্ক্ৰিন পেইণ্টিং কালাৰটো আপোনালোকে বনাব পাৰে আপোনালোকেও দেখাইছোঁ সেইটো বাৰু ফেব্ৰিক কালাৰ সকলোৱে কৰে সেইকাৰণে আৰু এটা আপোনালোকে যদি য়েল্ল' গ্ৰীণটো নাই তো আপোনালোকে গ্ৰীণটো সলনি আপোনালোকে ৰেডটো ব্লেকটো ইউজ কৰিব পাৰে চৰি ব্লেকটো আৰু ৰেডটো ইউজ কৰিব পাৰে এয়া মই ব্লেক আৰু ৰেড ইউজ কৰি মেলি এই কাপোৰযোৰ কৰিছোঁ মোৰ লগত এতিয়া এই কাপোৰযোৰ কৰোঁতে গ্ৰীণ কালাৰটো নাছিল গতিকে মই ইয়াত এনেকৈ কৰিছোঁ ৰেড আৰু ব্লেকটো মেট ব্লেক ব্লেক লাগিব পাৰে এই বগাযোৰত কৰাটো এইটো ব্লেক নহয় গতিকে মই কাম দেখাই দিছোঁ আপোনালোকে এইটো ব্লেক নহয় এয়া দুইটা কালাৰ বেলেগে হয় এই কালাৰটো ব্লেক আৰু ৰেড যিটো ইউজ কৰিব কিন্তু মই এইটো দেখাই দিছোঁ যে এই ব্লেক কালাৰৰ মানে কালাৰটো একেবাৰে শেষ হৈ গৈছে দেখিছেনে তলত অকণমানকৈ লাগি আছে গতিকে এই টেমাটোতে মানে বটলটোতে আপোনালোকে ল'ব বেছিকৈ ব্লেক দিব নালাগে তো তাত 3 চামুচ ৰেড কালাৰ দি দিলে এই কালাৰটো হৈ যাব গতিকে ৰেড একেবাৰে ব্লেকটো একেবাৰে কমকৈ দিব লাগে ৰেডটো অকণমান সৰহকৈ দিব লাগে তো সেইকাৰণে আপোনালোকক দেখাই দিছোঁ আৰু এই কালাৰটো মই কেনেকৈ কৰিছিলোঁ ব্লেকটো একেবাৰে কমকৈ দিছিলোঁ মই তেতিয়াহে হ'ব নহ'লে একে ব্লেক টাইপে হৈ যাব গতিকে মই আমি ব্লেকটো বেছিকৈ দিওঁ আৰু এয়া হৈছে এইটো ৰেড আৰু গ্ৰীণটো ইয়াত আপোনালোকে মই দেখুৱাই দিম বাৰু কিমান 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 দিব মানে কৈ যাম ইয়াত আপোনালোকে গ্ৰীণ কালাৰ আপোনালোকে 2 চামুচ দিলে মানে 3 চামুচ আপোনালোকে যদি গ্ৰীণ কালাৰ দিয়ে আৰু তেতিয়া 1 চামুচ ব্লেক কালাৰটো চৰি ৰেড কালাৰটো 1 চামুচ দিলে মানে চাবলৈ গৈছে ৰেড কালাৰটো 1 চামুচ আৰু গ্ৰীণ কালাৰটো আপোনালোকে 3 চামুচ দিলে এই কালাৰটো আপোনালোকে পাব এইটো চকলেট কালাৰ হয় কফি কালাৰ তেনেকুৱা এইটো যদি হোৱাইট কালাৰ কাপোৰতকৈ আমাৰ বহুত বেছি ভাল লাগে হোৱাইট কালাৰ কাগজখন কৰি ৰাখিছোঁ কাপোৰত তেনেকৈ মই কৰি দেখা নাই আৰু কাপোৰত বনালে মই ভিডিঅ' কৰি ৰখা নহয় পাহৰি যোৱা হয় গতিকে মই আপোনালোকক কাগজখনো দেখাম আপোনালোকে ভালকৈ ধৰিব পাৰিব পোহৰটো কম হয় গতিকে ভালকৈ দেখাব নোৱাৰিলোঁ আৰু এই 3টা কালাৰ আপোনালোকে হোৱাইট কালাৰ কাপোৰত কৰিলে বেছি ভালকৈ উজ্বলি উঠিব তো সেয়াই আৰু ভিডিঅ'টো আজিৰ ভিডিঅ'টো ইমানে আছিলে আজিলৈ বাই বাই